নমস্কার, আপনালোক সকলোকে মই মোৰ শুভেচ্ছা জনাইছো। এখন অসমীয়া ছবি, ছবিখনৰ নাম হৈছে ব্ৰিজ বা দলং, আৰু এই ছবিখন অহা 30 ছেপ্টেম্বৰ তাৰিখে অসমত ৰিলিজ হ'ব। আৰু এই ছবিখনৰ নিৰ্দেশনা কৰিছে কৃপাল কলিতা। আৰু এই ছবিখন বিভিন্ন দেশত বিভিন্ন জেগাত গৈ পেলাই আন্তঃৰাষ্ট্ৰীয়ভাৱে সমাদৃত হৈছে আৰু যথেষ্ট পুৰস্কাৰ পাইছে। আৰু এই ছবিখন আমাৰ ৰাষ্ট্ৰীয় পুৰস্কাৰো পাইছে, নেশ্যনেল এৱাৰ্ড। আৰু এই ছবিখনে আমাৰ অসমৰ বুঢ়ালুইত আৰু ব্ৰহ্মপুত্ৰৰ পাৰৰ মানুহখিনিৰ লগত নদীৰ কি সম্পৰ্ক, কেনেকুৱা ধৰণৰ আৱেগ অনুভূতি জড়িত হৈ আছে নদীৰ লগত আৰু আমাৰ, ময়ো ব্ৰহ্মপুত্ৰ পাৰত ডাঙৰ দীঘল হৈছোঁ আৰু বানপানী দেখা পাই আহিছোঁ। আৰু এই ছবিখন ৰিলিজ হ'ব আৰু মই ভাবোঁ এইখন এখন বৰ গুৰুত্বপূৰ্ণ ছবি। আৰু মই আশা কৰিছোঁ যে অসমবাসী ৰাইজে এই ছবিখনক আদৰি ল'ব আৰু ছবিখন ভাল পাব। ধন্যবাদ। 30 ছেপ্টেম্বৰত চিনেমা হললৈ চাব। নমস্কাৰ।